মাজি বিজয়া দশমী ষষ্ঠীৰ প্ৰতিষ্ঠা কৰা দেৱী মাক আজি দিয়া হৈছে বিসৰ্জন। দোলাত উঠি গমন কৰিছে মা দুৰ্গাই, অন্ত পৰিব আজি শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক উৎসাহ উদ্দীপনা। দশমী পূজাৰ আশীষ ল'বলৈ পুৱাৰ পৰা দেখিবলৈ পোৱা গ'ল পূজাথলীসমূহত ভক্তৰ ভিৰ, আৰু আৰম্ভ হৈ গৈছে ইতিমধ্যে বিসৰ্জন প্ৰক্ৰিয়া। আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ কাজিৰঙাৰ পৰা আমাৰ সাংবাদিক ৰঞ্জিত ৱাচকৰ সৈতে। ৰঞ্জিত, আপোনাৰ ওচৰলৈ আহিছোঁ। বাগানৰ চাহ বাগিচাৰ ৰাইজ ওলাই আহিছে মা দুৰ্গাৰ আজি যিহেতু বিজয়া দশমীক বিভিন্ন নীতি নিয়মৰ মাজেৰে তেওঁলোকে বিদায় দিছে আৰু ঘাটৰ শব্দত উৎসৰিত হৈছে। আমি ঘাটৰ মাজলৈ সোমাই যাম। ধন্যবাদ জ্ঞাপন কৰিছোঁ এই সুন্দৰ পৰিৱেশ আপুনি আমাক দেখুৱালে। আৰু এইবাৰ আমি সংযুক্ত হৈছোঁ কাছমাৰী ঘাটত থকা আমাৰ সাংবাদিক দীপজ্যোতি শৰ্মাৰ সৈতে। দীপজ্যোতি, আপোনাৰ ওচৰলৈ আহিছোঁ। কাছমাৰী ঘাটত এই মুহূৰ্তত কি পৰিৱেশ? হয় ক'ব লাগিব যে মই বৰ্তমান উপস্থিত হৈছোঁ কাছমাৰী ঘাট, আৰু কাছমাৰী ঘাটত বিসৰ্জন দেৱী বিসৰ্জনৰ কাৰণে প্ৰশাসনে বিভিন্ন ধৰণে কাৰ্যসূচী হাতত লৈছে। আৰু আপোনাৰ দেখুৱাইছোঁ যি প্ৰশাসনৰ যি লোক, প্ৰশাসনৰ লোকেহে ইয়াত দেৱী যি প্ৰতিমা লৈ আনিব পাৰিব। আমি সমগ্ৰ দৃশ্য অতুল মোৰাঙে দেখুৱাই আছে সমগ্ৰ দৃশ্য। আচলতে যি বিসৰ্জনস্থলী, বিসৰ্জনস্থলীত বাহিৰা যি কমিটিৰ লোক আছে বা যি শিশু আছে, শিশু তাত যাব নোৱাৰিব। আৰু SDRF NDRFএ সমগ্ৰ
जी विसर्जन स्थल समग्र विसर्जन स्थल तदारकर दायित्व दायित्व लैसे प्रशासन स्थल सम्पूर्ण सजुसे समग्र दृश्य मा दुर्गार प्रतिमा लैसे प्रतिमा लैसे और समग्र दृश्य देखा और जी विसर्जन स्थल विसर्जन स्थल अकमा अना जी गाड़ी सी गाड़ी प्रवेश पार तार बाहर अन्य गाड़ी प्रवेश कमिटर भर मात्र कमिटर पाँच जन लोक पार और प्रतिमार अहर दस जन लोक दस जन लोक भर पार समग्र दृश्य देखा जी उत्साह उद्दीपना विजय दशमी जी उत्साह उद्दीपना उत्साह उद्दीपना देखा समग्र दृश्य देवी विदाय दिया दीपज्योति।